হেল্ল' নমস্কাৰ কমৰক চুডুম লগতে কলুম্বাই কাৰডুম কি খবৰ বৰ্তমান মই যাব ওলাইছোঁ আমাৰ শিৱসাগৰ হোমটাউন ক'ৰ্টলৈ ক'ৰ্টলৈ যাবলগীয়া কাৰণটো হৈছে আমাক বহুতখিনি ডকুমেণ্ট তেওঁলোকে বিচাৰিছে অল অলৰেডি মই যোৱাকালি মেডিকেল ফিটনেছ চাৰ্টিফিকেট আনিলোগৈ লগতে আজি আমি যাম এন পিছ আণ্ডাৰ টেকিং লগতে যিমানখিনি ডকুমেণ্ট লাগে এটা পুলিচ চাকৰি জইনিং কৰিবৰ কাৰণে কি কি প্ৰয়োজন হয় সকলোখিনি বৰ্তমান মই বনাব গৈছোঁ বহুতখিনি ময়ো গম পোৱা নাছিলোঁ যোৱাকালি গৈ পিনি গম পাইছোঁ যেন বহুতখিনি ডকুমেণ্ট এতিয়া বৰ্তমান প্ৰয়োজন হৈছে এতিয়া এইটো কাৰণে ব'লক আজি আমাৰ শিৱসাগৰ ক'ৰ্ডলৈ যদি বৰ্তমান বৰ্তমানলৈকে আপোনালোকে চাকৰি পোৱা নাই তেওঁলোকৰ কাৰণে ভাল হ'ব যদি অহা বছৰত আপোনালোকে চাকৰি পাই যায় কি কি ডকুমেণ্ট প্ৰয়োজন হ'ব তেওঁলোকে ভালকৈ গম গম পাব লগতে যদি বৰ্তমান আপোনালোকে চাকৰি পাইছে তেওঁলোকে জানিব যেন কি কি ডকুমেণ্ট প্ৰয়োজন হ'ব আমাৰ জইনিঙৰ টাইমত ত' ব'লক আজি ভিডিঅ' আৰম্ভ কৰোঁ লগতে মোৰ পষ্টিংটো বহুতে সুধিছিলে অলৰেডি মই যোৱা যোৱা দুটা ভিততে কৈ দিছিলোঁ যেনে মোৰ পষ্টিং ক'ত পৰিছে মোৰ আছে এছ পি অফিচ বঙাইগাঁও লগতে মোৰ জইনিং যোনটো ডকুমেণ্ট ছাবমিট কৰিব কাৰণে যাবলগীয়া হ'ব অহা কাইলৈ পুলিচাবলৈ ছয় তাৰিখে ত' এতিয়া ব'লক শিৱসাগৰ ত' বৰ্তমান যাবৰ কাৰণে ওলালোঁ আৰু এইকেইদিন বহুত টকা যোৱা নাই কিন্তু হ'লেও টাইম বহুত লাগিছে এটা এটা ডকুমেণ্ট বনাবৰ কাৰণে যিহেতু আমাৰ ইয়াত কেণ্ডিডেট বেছি গোটেই দিনটো টাইম লাগি যায় যোৱাকালি প্ৰায় মোৰ একদম ট্ৰেইনৰ পৰা আহিয়েই অফিচ গ'লোঁ হস্পিটেল গ'লোঁ মাত একদম ডিঙিৰ মাত বেয়া হৈ গৈছে লগতে চৰ্দি লাগি গৈছে আৰু অহা কাইলৈ ছয় তাৰিখ হয় অহা কাইলৈ আমাৰ হ'বগৈ ডকুমেণ্ট তেওঁলোকে ছাবমিট কৰিব তাৰপিছতে আজি পাঁচ তাৰিখ হয় আজি চি এম ছাৰে কৈছিলে যেন পাঁচ তাৰিখে এপ্লাই হ'ব বুলি কিমান দূৰ সঁচা হ'ব কিমান দূৰ মিছা হ'ব এইটো অলপ পিছতে গম পাম আজি হৈছে পাঁচ তাৰিখে তেওঁলোকে কিন্তু এনেকৈ আপডেট অহা নাই হয়তো বহুতে অপেক্ষা কৰি আছে যেন আজি এপ্লাই হৈ যাব যদি চি এম চাই সঁচাকৈ কৈছে নিশ্চয় পাঁচ হাজাৰ ভেকেঞ্চি আহিব আৰু সকলোকে কম অ'লেচ তেতিয়া মই যাওঁ ক'ৰ্টলৈ বৰ্তমান মই যোনখন স্পৰ্টিং পিন্ধি আছোঁ ফুল টি চাৰ্ট এইখন অৰ্ডাৰ কৰিছিলোঁ যদি আপোনালোকৰ লাগে লিংক ডিছক্ৰিপশ্যন আছে গৈ পিনি অৰ্ডাৰ কৰি লওকগৈ তেতিয়া যাব ওলাইছোঁ বাইকখন লৈ পেনি বাইকখন মোৰ নহয় দাদা ইয়াত দাদা হয় এতিয়া প্ৰায় আমি টাইম বনাইছোঁ টাইম এতিয়ালৈকে এঘাৰটা বাজি এঘাৰ বাজি দহ মিনিট হৈছে হয়তো টাইম লাগিব অলপ ইয়াতেন পি এছৰ বাকী আপোনালোকক দেখুৱাই দিম কি কি লাগে বনালে নহয় অসম পুলিচ ড্ৰাইভাৰ ইউ বি ড্ৰাইভাৰ বৰ্ডমেন পাছফালৰটো বৰ্টমেন কাম আমাৰ কমপ্লিট হৈ গ'ল যিমানখিনি আমাৰ ডকুমেণ্ট লাগিছিলে সমাপ্ত হৈ গ'ল নিজৰ ডিষ্ট্ৰিক্ট ক'ৰ্টত কৰিলোঁগৈ খুলি যাব বৰ্তমান আহি পালোগে ঘৰলৈ ইয়াতে আপোনালোকে দেখিব প্ৰায়খিনি ডকুমেণ্ট আজি বনালো যিমানখিনি তেওঁলোকে লিষ্টত দিছিলে সকলোখিনি ডকুমেণ্ট বনালোগৈ বাকী গোটেই দিনটো টাইম লাগি গ'ল আজিটো মানুহ আজি অলপ বেছি আছিলে এইটো কাৰণে এইখন হৈছে আপোনালোকৰ কিবাখন যোনটো এইখন এইখন হৈছে আপোনালোকৰ আণ্ডাৰটেকিংখন লগত আপোনালোকৰ এন পি এছৰ কাৰণেও এখন তেওঁলোকে ডকুমেণ্ট আমাক বনাব দিছিলে এইটো এন পি এছৰ কাৰণে বনালোগৈ যোনটো আপোনালোকে এইটো আপোনালোকে স্কুল দেখিছে এইখন হৈছে এন পি এছৰ আপোনালোকে ইয়াতে স্কুল দেখিব এখন আপোনালোকে বনাব লাগিব পেঞ্চন এইবিলাকৰ কাৰণে বনাবলগীয়া হৈছে বাকী এইখন হৈছে আপোনালোকৰ দে দেখা দিছোঁ প্ৰায়খিনি ডকুমেণ্ট মই এতিয়া এইখন হৈছে মেডিকেল ফিটনেছ চাৰ্টিফিকেট সকলোখিনি মই ইয়াত অৰিজিনেল এটা শ্ব' কৰিব নোৱাৰিম যিহেতু ইউটিউবে গাইডলাইন লগাই দিয়ে আৰু সকলোখিনি হয়তো বনালে আজি যিমানখিনি মই আমাৰ শিৱসাগৰৰ কেন্দ্ৰেট আছে সকলোকে লগ পাইছোঁ প্ৰায়খিনিক লগ পাইছোঁ তেওঁলোকেও সকলোৱে ডকুমেণ্ট বনালে যিমানখিনি আপোনালোকে স্ক্ৰীণত দেখিছে সেইবিলাক ডকুমেণ্ট আপোনালোকে লাগিব বিশেষ বিশেষ এনেকৈ এক্সট্ৰাকৈ ডকুমেণ্ট বনাবলগীয়া প্ৰয়োজন নাই আৰু সকলোকে অহাকাইলৈ লগ পাম কিবাতে পুলিচ ৰিজাৰ্ভত যদি আপোনালোকে বৰ্তমানলৈকে কনফিউজ হৈ আছে কে যেন কেনেকৈ বনাব লাগে কি কি লাগিব এইটো হৈছে মোৰ ইনষ্টাগ্ৰাম আইডি আপোনালোকে ইয়াতে মোক কমেণ্ট কৰি নহ'লে মেছেজ কৰি পিনে আপোনালোকে সুধিব পাৰিব সকলোখিনি আপডেট বিশেষ এনেকৈ ডকুমেণ্ট আপোনালোকে প্ৰয়োজন নাই আপোনালোকৰ আণ্ডাৰ টেকিং এখন লাগিব এইটো আপোনালোকে ক'ৰ্ট এফিডেভি হিচাপে হিচাপত বনাব পাৰে নিজৰ ক'ৰ্টলৈ যাওক এখন মোক চাকৰিৰ কাৰণে আণ্ডাৰটেকিং লাগে বুলি ক'লেও হ'ব এইখন বনাব বনাব কাৰণে আপোনালোকৰ বিশেষ ডকুমেণ্ট প্ৰয়োজন নাই আপোনালোকৰ যোনটো এডভাৰটাইজ এপ্লাই হৈছিলে এইখন আপোনালোকে দিলেই হ'ব লগতে আপোনালোকৰ বৰ্তমান যোনটো এপইণ্টমেণ্ট এখন লিষ্ট দিছিলে তাৰে এটা নম্বৰ থাকে এই নম্বৰটো লৈ গ'লেই হ'ল বিশেষ এনেকৈ এক্সট্ৰা একো আপোনালোকক প্ৰয়োজন নাথাকে লগতে আপোনালোকৰ এইখন হৈছে আপোনালোকৰ মেডিকেল ফিটনেছ চাৰ্টিফিকেট এইখনৰ কাৰণে আপোনালোকে লাগিব আপোনালোকৰ ই এন টি ই জি চি এনে বহুতখিনি কিবা থাকে ইয়াৰ আপোনালোকে দেখিব এইবিলাক আপোনালোকে টেষ্ট কৰিব লাগিব আৰু লগত আপোনালোক আপোনালোকৰ চিগনেচাৰটো ল'বগৈ লাগিব জইণ্ট ডাইৰেক্টৰৰ পৰা ল'বগৈ লাগিব মানে আপোনালোকৰ এইটো চৰকাৰী হস্পিতেল হ'ব লাগিব তেওঁলোকে প্ৰাইভেটৰ পৰা লোৱা নাই মই যিমান জানো দেখিছোঁ এইটোৱে কৈ দিছোঁ লগতে সকলোৱে হয়তো আজি বনালে আৰু ডকুমেণ্ট আপোনালোকৰ অহা কাইলৈ চাবমিট কৰিব আৰু লগতে সকলোকে অল দ্যা বেষ্ট বৰ্তমান নতুন ভেকেঞ্চি আকৌ এপ্লাই হ'ব বুলি কৈছে কিছুমানে সুধি কৰিছিলে আৰু বৰ্তমানলৈকে এপ্লাই হোৱা নাই আজি এতিয়া বৰ্তমান টাইম হৈছে প্ৰায় চাৰি বাজি দহ মিনিট আজি নতুন ভেকেঞ্চিও আহিব বুলি কৈছে কিমান দূৰ সঁচা হ'ব কিমান দূৰ মিছা হ'ব এতিয়া আজি গম পামগৈ বাকী নতুন ভেকেঞ্চি যোনটো মানে অলৰেডি চাকৰি পাইছে নতুন ভেকেঞ্চিত তেওঁলোকক ক'ম যেন তোমালোকৰ অহা কাইলৈ ছয় তাৰিখে হয়তো বহুতৰ কিবা হ'ব প্ৰায়খিনিতো ছয় ছয় তাৰিখে আছে লগতে দহ তাৰিখে তোমালোকৰ পোষ্টিং হৈ যাব তোমাৰ যোন য'ত হ'বলগীয়া আছিলে আৰু ইমানখিনি আছিলে যদি কৈবা কিবা কনফিউজ হৈছে নিশ্চয় আপোনালোকে মোক কমেণ্ট সুধিব নাপাহৰিব লগতে যিমানখিনি বৰ্তমান বিয়া পাতিছে তেওঁলোকক এখন ডিক্লেৰেশ্যন দিব কৈছে এইটো হৈছে তেওঁলোকৰ বিয়া পতাসকলৰ ডিক্লেৰেশ্যনটো এনেকুৱা এখন ফৰ্মেট লিনে আপোনালোকে চিম্বুলকৈ ফিল আপ কৰি পিনে আপোনালোকে দিব লাগিব এইখন লগতে যিমানখিনি ডকুমেণ্ট আছে অৰিজিনেল ডকুমেণ্ট মেট্ৰিক পাছ চাৰ্টিফিকেট মেট্ৰিক মাৰ্কশ্বিট লগতে হাই ছেকেণ্ডেৰী পাছ চাৰ্টিকেট এনেকুৱা যিমানখিনি এইবিলাক ডকুমেণ্ট মেক্সিমাম আমাক দুখনকৈ আনিব কৈছে আমি অলপ আগতে অফিচলৈ গৈছিলোঁ তাতে কৈছে যেন সকলোখিনি দুখন দুখনকৈ জেৰছ কপি আনিব কৈছে লগতে অৰিজিনেল তাৰপিছত আপোনালোকৰ আধাৰ কাৰ্ড সেইবিলাক সকলোখিনি লগতে আপোনালোকৰ পাছপৰ্ট চাইজ ফটো নাই নাই ক'লেও দহ কপি আনিব তেওঁলোকে কৈছে যদি আপোনালোকে বৰ্তমানলৈকে হাফ ফটো হ'ল নাই মানে পাছপ'ৰ্ট চাইজ ফটো এইবিলাক কিবা কৰিব ইমানখিনি আছিলে বিশেষ ক'বলগীয়া নাই সকলোৱে গম পায় মোতকৈ হয়তো বহুতেই গম পাই আছে অলৰেডি এইটো কাৰণে ইমান ভিডিঅ'টো দীঘল কৰিব বিচাৰোঁ আৰু ধন্যবাদ